Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Liya Agarbatti. Shaktihali aru Husta Shoriror Babe Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে গাইনোকলজিষ্ট ডক্টৰ ইয়াসুধন ডেকা গাইনোকলজি সম্পৰ্কীয় যিকোনো সমস্যাৰ সমাধানৰ বাবে আপোনালোকে আমালৈ ডাইল কৰিব পাৰে আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীনত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও ডক্টৰ অনুষ্ঠানটিলৈ স্বাগতম জনাইছো থ্যাংক ইউ হয় আৰু বৰ্তমান সময়ত মহিলাসকলৰ ক্ষেত্ৰত গাইনো ৰিলেটেড সমস্যাবিলাক খুব বেছিকে পোৱা যায় নিশ্চয় আপোনালোকেও পাই থাকে বিভিন্ন ধৰণৰ সমস্যা থাকে গতিকে বিশেষ কিবা কাৰণ আছে নেকি তাৰ কাৰণ একচুৱেলি আগৰ পৰাই আছিলে নতুন কাৰণ ওলাইছে কিন্তু এতিয়া তাতছে বেছি ইম্পৰ্টেণ্ট হৈছে কি আমাৰ ডায়েগনষ্টিক টুলছবিলাক বহুত ভাল হৈ গৈছে প্লাছ পেচেণ্টবিলাকে বেছি অ'পেন হৈছে আজিকালি পেচেণ্টবিলাকে আমাক এপ্ৰ'চ বেছি ভালকৈ কৰিব পাৰে আৰু আজিকালি আমিও ইজিলি একচেচিবল আজিকালি কি যোনবিলাক পেচেণ্টে গাঁৱৰ পৰা আগতে আমাৰ ওচৰত আহিব নোৱাৰিছিলে তেখেতৰ হাততো আজি সবৰে হাততে আজিকালি মোবাইল ফোন আছে আমাক ফোন কৰি পেলাই এটলিষ্ট তেখেতৰ জেনেৰেল প্ৰব্লেমছবিলাক আমাক ফোন কৰি সুধিব পাৰে আৰু আজিকালি মানুহবিলাক বহুত কনচিয়াছ হৈছে স্পেচিয়েলি আমি যি ৰিপ্ৰডাক্টিভ এজ গ্ৰুপ নহ'লেবা ইয়াং এডলেচেন্স আমি কথা পাতোঁ যেতিয়া ছোৱালীবিলাকৰ মাহেকীয়া হোৱা আৰম্ভ হয় আগৰ অৱস্থাত নিজৰ মাকৰ লগতে আলোচনা কৰি তেখেতে কিবা বাহিৰকে যেন দেউতাকে যেন জানিব নালাগে বাহিৰৰ ঘৰৰ মানুহে যেন কোনো জানিব নালাগে লুকাই লুকাই কিবা লেতেৰা কাপোৰ ব্যৱহাৰ কৰি সেনেকৈ কামবিলাক চলি আছিলে কিন্তু আজিকালি পৰিস্থিতি সেনেকুৱা নহয় আজিকালি ছোৱালীবিলাক বাহিৰত ওলাই আহিছে নিজৰ কথাবিলাক অপেনলি ক'ব পৰা হৈছে আৰু আমাক এপ্ৰ'চ কৰা হৈছে সেইটো এটা ভাল কথা হৈছে আৰু সেইকাৰণে আমি তেখেতক বেছি ভাল উপদেশো দিব পাৰিছোঁ আজিকালি কিছুমান কমন প্ৰব্লেমছ লাইক পলিচিষ্টিক অভিৰেন চিণ্ড্ৰম আছে সেইবিলাক আজিৰ সময়ত প্ৰেভেলেঞ্চ ইজ অলমষ্ট 2.2 to 26% আমাৰ ছ'চাইটিত উইচ ইজ ভেৰি হাই বহুত হাই নম্বৰ কিন্তু কোনো এইবিলাক বস্তু এড্ৰেছ নকৰে ভাবে কেনে ছোৱালীজনী শকত হৈ গৈ আছে ঘৰত বহি বহি একো নকৰে টিভিয়ে চাই থাকে মোবাইল চাই থাকে সেইকাৰণে শকত হৈ গৈ আছে কিন্তু নহয় আমি সেইটো বস্তু ইগন'ৰ কৰিব নালাগে আমি তাৰে আণ্ডাৰলাইং কজ কি সেইটো উলিয়াব লাগে হ'ব পাৰে ছোৱালীজনী আজিকালি যেনেকৈ চিটি গ্ৰ' হৈ আছে এতিয়া গুৱাহাটীয়ে আমাৰ যেনেকুৱা অৱস্থা হৈছে সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে খেলিবলৈ জেগা নোহোৱা হৈছে সিহঁতে ক'ত যাব ঘৰত বহি নিশ্চয় সিহঁতে টিভি চাই থাকে আৰু টিভিটো আজিকালি ইমান বিভিন্ন কাৰ্টুনে আহে দিয়কচোন সেইবিলাক চাইছে আমাৰো ঘৰত সৰু ছোৱালী আছে তেখেতেও সেনেকৈয়ে থাকে চ' সেইবিলাক আমি চব কথা এনেকৈ ব্ৰডলি কেটেগৰাইজ কৰিব নোৱাৰোঁ আজিকালি আমি কাৰণটো উলিয়াব লাগিব আৰু সেইকাৰণে ছোৱালীবিলাকে আমাক এপ্ৰ'চ কৰে আৰু আমি কমন কিছুমান যোনবিলাক কমন এলিমেণ্টছ আছে ফৰ এক্সাম্পল ডায়েটৰ ক্ষেত্ৰত আমি লওঁ আমাৰ অসমীয়া মানুহে আমি চবেই তিনিসাঁজ ভাত খাওঁ আৰু আগতে মানুহে ইমান ভাত খাইছিলে কিন্তু ইমান ভাত খাই পেলাই মানুহে পথাৰত কাম কৰিব গৈছিলে আজিৰ দিনত কিন্তু আপুনি দেখিবগৈ ভাতটো সিমানে চলি আছে কিন্তু ফিজিকেল এক্সাৰচাইজ নাই সৰু কালতে যোনবিলাক ছোৱালীৰ এক্সপ'জাৰে নাই খেলা ধূলাৰ কোনো এক্সপ'জাৰে নাই স্কুলতো আজিকালি কি হয় স্কুলতো আপোনালোকৰ কনষ্টেণ্ট এটা প্ৰেছাৰ এটা থাকে পঢ়া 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 খালী পঢ়িয়ে থাকে দিনে ৰাতি কিতাপৰ লগতে বহি থাকে ফিজিকেল এক্টিভিটি একদম জিৰ' হৈ যায় আপোনাৰ ইন দ্য লং ৰান এইবিলাকে গৈ মেনষ্ট্ৰুৱেল প্ৰব্লেমছ কিছুমান ক্ৰিয়েট কৰে যেনেকৈ মই আপোনাক উদাহৰণ দিলোঁ পলিচিষ্টিক অভাৰিয়ান চিণ্ড্ৰম ইট ইজ দি মষ্ট ইম্পৰ্টেণ্ট এড্ৰেছ টুডে আজি সেইটো আমি এড্ৰেছ কৰিব লগা হৈছে বিকজ সেইটো প্ৰব্লেমটো বহুত আগৰ পৰাই আৰম্ভ হয় বাই দ্য টাইম পেচেণ্টে আমাৰ ওচৰত আহি পায় অলৰেডি বহুত দেৰি হৈ যায় মাকেও ভাবে দেউতাকেও ভাবে কি হৈ যাব প্ৰব্লেমটো ঠিক হৈ যাব কিন্তু সমাধান সেনেকৈ নহয় সমাধান কিছুমান চিম্পল লাইফষ্টাইল চেঞ্জ কৰি হয় কিছুমান চিম্পল মেডিকেশ্যনেৰে হৈ যায় কিন্তু আচল কথা হ'ল আমি কনচিয়াছ হ'ব লাগিব আমি মানুহবিলাকক জনাব লাগিব কি আপোনাৰ ছোৱালীয়ে যে ঘৰত বহি বহি শকত হৈ আছে সেইটো এনেই শকত হৈ থকা নাই তেখেতে কিবা এটা আণ্ডাৰলাইন কজ হ'ব পাৰে আৰু মেদ বহুলতাৰ কাৰণে কেনেকুৱা কেনেকুৱা ধৰণৰ গাইনী প্ৰব্লেমবিলাক হ'ব পাৰে বিভিন্ন প্ৰব্লেমছ হ'ব পাৰে আপোনাৰ মোষ্টলি আমাৰ মাহেকীয়া ৰিলেটেড প্ৰব্লেম যি হয় ব্লিডিংটো অলপ বেছি হ'ব পাৰে আৰু কেতিয়াবা পেইনো হ'ব পাৰে সেইবিলাকৰ কাৰণে আমি চিম্পল মেডিচিন দিয়ে আমি ছাবচাইড কৰিব পাৰোঁ চিকিৎসা নোলোৱাকৈও যদি কিছুমান চিম্পল লাইফষ্টাইল চেঞ্জ কৰে সেইটোৰেও আমাৰ কিছুমান চলিউশ্যন আছে আমাৰ লগত কিন্তু মানুহবিলাকে এপ্ৰ'চ কৰিব লাগিব আমাক আৰু আজিকালি কিন্তু হৈছে চিষ্টেমটো বদলিছে লাই দিলে মানুহবিলাকে আমাক এপ্ৰ'চ কৰা হৈছে এতিয়া বৰ্তমান লাইফষ্টাইল চেঞ্জ মানে কি কি কৰিব পাৰে প্ৰথম কথা লাইফষ্টাইল চেঞ্জ অলপ ফিজিকেল এক্টিভিটি থাকিব লাগে দিনত আমি ইমান দিনটো আমাৰ অসমত আমি ৰাতিপুৱা 4:30 বজাতে পোহৰ পাওঁ আৰু চবতকৈ আৰু আন্ধাৰ হওঁতে 12 ঘণ্টা হৈ যায় কিন্তু আমি ৰাতিপুৱা যে 4:30 বজাত পোহৰ হয় আমিতো ইউটিলাইজ নকৰোঁ সময়টো আমাৰ আল্টিমেটলি দিনটো 10 বজাতে আৰম্ভ হয় চ' আমি মেক্সিমাম ছানলাইট ৱেষ্ট কৰোঁ একচুৱেলি আমি ব্যৱহাৰ কৰিব লাগে ৰাতিপুৱা উঠি
অলপ ফিজিক্যাল এক্সারসাইজ অলপ ব্রিস্ক ওয়াকিং খোজকাঢ়া মানে এনেই গার্ডেনত ফুৰিব যোৱাৰ নিচিনা নহয় খোজকাঢ়া ব্রিস্ক ওয়াকিং কৰিব লাগে ঘাম ওলাব লাগে অলপ আৰু ডায়েট মডিফিকেশ্যন কিছুমান কৰিব লাগে এটা যোন মানুহে দিনে ৰাতি একোৱে ফিজিক্যাল এক্টিভিটি নকৰে আৰু বহি অনবৰত যদি ইমান ভাত খাই থাকে তেতিয়াহ'লেতো ওজন বাঢ়িবই আৰু ওজন বাঢ়িলে এইবিলাকৰ লং টাৰ্ম কিছুমান ইমপ্লিকেশ্যন আছে ওজন বাঢ়িলে মেবি আজি আমি ড্যামেজটো দেখা নাপাওঁ কিন্তু ড্যামেজটো যেনেকৈ যেনেকৈ আপোনাৰ এডলেচেন্স হ'ব পিৰিয়ডছ হোৱা আৰম্ভ হ'ব সেইবিলাকৰ লগত বস্তুবিলাক বাঢ়ি গৈ থাকে বয়সৰ লগে লগে বস্তুবিলাক বাঢ়ি যায় আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' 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 নমস্কাৰ কোনে কৈছে আপোনাৰ পৰিচয়টো দিব প্ৰশ্নটো সুধিব হয় আপোনাৰ পৰিচয়টো দিয়ক হেল্ল' হেল্ল' হয় আমি শুনি আছোঁ আপোনাৰ নামটো ক'ব হেল্ল' হেল্ল' হয় সংযোগ বিচ্ছিন্ন হৈছে হয় আমি কাৰণবিলাকৰ কথা পাতি আছিলোঁ মেদবহুলতাৰ কাৰণে বয়স যিমানেই বাঢ়ি গৈ থাকে সিমানেই পিছত ইন ফিউচাৰ প্ৰব্লেমবিলাক বাঢ়ি গৈ থাকে আৰু এইবিলাক আমি এড্ৰেছ কৰিব লাগিব আৰম্ভণিতে যেতিয়া মাহেকীয়া হৈছে তেতিয়াই মাক দেউতাকে নিজে জানিব লাগিব যে নহয় এইটো নেচাৰেল নহয় এইটো ভগৱানে দিয়া নহয় এইটো আমাৰ উইথ দ্য চেঞ্জিং ছ'চাইটি উইথ দ্য চেঞ্জিং এনভাইৰনমেণ্ট বস্তুবিলাক বদলি গৈ আছে আৰু সেইবিলাক আমি আমাৰ জেনেৰেশ্যনৰ মানুহবিলাকে এটলিষ্ট নটিচ কৰিব লাগিব কি মোৰ সৰু ছোৱালীজনীয়ে বোলে ইমান ইমানটো নাখায় শকত কিয় হৈ গৈ আছে তেখেতে তে আমি এইবিলাক বস্তু আমি আইডেণ্টিফাই কৰিব লাগিব আৰু আমি পুষ্ট কৰিব লাগিব ছোৱালীয়েতো কি জানিব তাইতো নাজানে তাইতো যিমান খাব দিব খাব যিমান খেলিব দিব খেলিব সেইকাৰণে আমি নিজে যদি জানো নিজে আমি যদি এনলাইটেন হওঁ তেতিয়াহে আমি বস্তুটো জ্ঞান আমি দিব পাৰিম আমাৰ সৰু জেনেৰেশ্যনক সেইকাৰণে আমি এতিয়াৰ পৰাই লাইফষ্টাইলবিলাক চেঞ্জ কৰিব ক'বলৈ এক্সাৰচাইজ ডেইলি এক্টিভিটি ডায়েট মডিফিকেশ্যন সেইবিলাক আৰু আজিকালি চব বস্তু চব জেগাতে এভেইলেবল আছে আপুনি আচৰিত হ'ব নলবাৰীৰ নিচিনা আমাৰ জিলাতো গাঁও গাঁৱৰ পৰা মানুহ আহে তাৰ পৰাও তাতেও বস্তুবিলাক ডায়েটবিলাক বদলাব পাৰোঁ আমি কিন্তু সেই পেচেণ্টৰ অলপ বিশ্বাস লাগে আৰু পেচেণ্টে অলপ যুদ্ধ লাগিব লাগিব ছোৱালীজনীৰ লগত ছোৱালীজনীয়ে যি কয় সেইটো মালি ল'লে নচলিব আমি সেনেকেই পেচেণ্টক বুজাওঁ আৰু এতিয়ালৈকে আমি ৰিজাল্ট ভাল পাই আছোঁ নলবাৰীত নিশ্চয় আৰু যিটো মেনষ্ট্ৰুৱেল চাইকেলটো যিটো ইৰেগুলাৰ হয় তাতে মেদবহুলতাৰ লগতে আৰু কি কি ধৰণৰ কাৰণ থাকিব পাৰে আৰু আপোনাৰ মোষ্টলি কিছুমানে আজিকালি এটা কাৰণ হৈছে কি ফাৰ্মাচীবিলাকৰ পৰা কিছুমান ঔষধ উইদাউট প্ৰেছক্ৰিপশ্যন লয় আমি কথা পাতিম এই বিষয়টোৰ ওপৰত পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে আপুনি ডক্টৰক দেখুৱাইছে আগতে টেষ্টৰ কথা কৈছিলে নেকি কিবা হয় নমস্কাৰ মই ডক্টৰ ডেকাই কৈছোঁ নলবাৰীৰ পৰা আপুনি শুনা পাইছেনে মোক হয় এই প্ৰব্লেমটো আপোনাৰ এতিয়া হৈছে নে যেতিয়াৰ পৰা মাহেকীয়া আৰম্ভ হৈছে তেতিয়াৰ পৰা এই অসুবিধাটো আছে আপোনাৰ আচ্ছা হয় আপোনাৰ আপোনাৰ বংশত কাৰোবাৰ ডায়েবেটিছ আছে নেকি মা দেউতা খুৰাৰ মামাৰ হয় দেউতাৰ আছে আপোনাৰ বৰ্তমান ওজন কিমান হৈছে এতিয়া লাষ্ট কিছু বছৰত আপোনাৰ যেতিয়া মাহেকীয়া গণ্ডগোলটো আৰম্ভ হৈছে আপোনাৰ ওজন বাঢ়িছে নেকি আপুনি কম খায় তথাপিও ওজন বাঢ়ে হয় আপুনি বৰ্তমান কিবা আল্ট্ৰাচাউণ্ড কৰাইছে নেকি ডক্টৰে কেতিয়াবা আল্ট্ৰাচাউণ্ড কৰিব এডভাইচ কৰিছে আচ্ছা আপোনাৰ গাত অলপ নোম বাঢ়িছে নেকি আগৰ অনুমানত হয় তে আমি প্ৰথম কথা আমি আৰম্ভ কৰিব লাগিব এই যে আপোনাৰ বংশত কাৰোবাৰ ডায়েবেটিছ আছে মই যে আপোনাক কৈ আছিলোঁ আমি আলোচনা কৰি আছিলোঁ পলিচিষ্টিক অভেৰিয়ান চিনড্ৰোম বুলি এটা এটা চিনড্ৰোম এটা বুলিয়ে কয় সেইটো আপোনাৰ হ'ব পাৰে সেইটো কাৰণে আপুনি প্ৰথম মই এইমাত্ৰ সেই কথা পাতি আছিলোঁ কিছুমান সৰু সুৰা বস্তু আপুনি নিজে কৰা আৰম্ভ কৰিব লাগিব ফৰ এক্সাম্পল এক্সাৰচাইজ কৰিব লাগিব খোৱাৰ চেক কৰিব লাগিব এতিয়া আমি তিনিসাঁজ ভাত খাই চলি থাকিলে নহ'ব তিনিসাঁজ ভাত তেতিয়া খাইছিলে যেতিয়া মানুহবিলাকে পথাৰত গৈছিলে আৰু বহুত হেভি ফিজিকেল ৱৰ্ক আছিলে আমাৰতো নাই এতিয়া ইমান ওজনটো কমালে আপোনাৰ কিছু বস্তু নিজে চিজিল লাগি যাব তাৰে ওপৰত কিছুমান ব্লাডৰ কমন চিম্পল ব্লাডৰ পৰীক্ষা হিমগ্ল'বিনে চালে থাইৰয়ডটো চালে আপোনাৰ আৰু এখন আল্ট্ৰাচাউণ্ড খুবেই দৰকাৰী হৈ আছে আপোনাৰ কাৰণে আৰু এই মাহেকীয়াৰটো ঠিক হ'বলৈ কিছুমান যে
ফার্মাসিৰ পৰা ঔষধ যে পায় অলপ খাই এৰি দিয়া সেই ঔষধ খালে কেতিয়াবা আপোনাৰ মাহিকাটো ইৰেগুলাৰ হৈ থাকিব পাৰে সেইটো কাৰণে আপুনি ভালকৈ দেখাওক পৰীক্ষাখিনি এক ছাইডৰ পৰা কৰি আহিলে চিজিল লাগিলে আমি মাহে মাহে কৰাই থাকিম মাহিকাটো কিন্তু মাহিকা নহ'লে আপুনি এইটো নাভাবিব যে কিবা বেয়া বস্তু ভিতৰত লাগি ধৰিছে নেকি জ্যাম হৈ গৈছে নেকি সেইটো ভুল কথা সেইটো ভুল ধাৰণা মাহিকা দেৰিকৈ হ'লে আমাৰ কোনো প্ৰব্লেম নাই কিন্তু এইটো এটাই প্ৰব্লেম আপোনাৰ বহুত বেলেগ প্ৰব্লেমো হ'ব পাৰে সেইটো আল্ট্ৰাচাউণ্ডৰ ব্লাড টেষ্ট কৰালেহে গম পাব পাৰে আপুনি আৰু তাৰে পিছত আমি বস্তুখিনি চিজিল কৰি দিব পাৰোঁ নিশ্চয় ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় আমি ছেল্ফ প্ৰেছক্ৰিপ যিটো প্ৰেছক্ৰাইব কৰোঁ মেডিচিনটো সেইটোৰ বিষয়ে কথা পাতি আছিলোঁ গতিকে সেইটো কিমান দূৰ ভুল কিছুমান হৰ্মনেল ঔষধ কিছুমান থাকে হৰ্মনেল ঔষধবিলাক এইবিলাকৰ দিবলৈ নলেজ লাগে অলপ আপোনাৰ বেকগ্ৰাউণ্ড নলেজ এটা লাগিব কিছুমান আছে যেনেকৈ আছে জ্বৰ উঠিছে পেৰাচিটামল খাই দিলে এইটো চবেই জানে আজি কিন্তু জ্বৰৰ কাৰণটো কি যদি আপুনি গুৰত গৈ কাৰণটো নোলায় পেৰাচিটামল খাইতো আপোনাৰ বস্তুটো চল্ভ নহ'ব তাৰ ইফেক্টটো শেষ হ'ব আকৌ জ্বৰ আহি যাব সেইকাৰণে কিছুমান হৰ্মনেল টেবলেটবিলাক আছে য'ত চোনে চবেই বুজি নাপায় কিছুমান মাইকী মানুহে ভাবে কি ওৰেল কণ্ট্ৰাচেপ্টিভ পিলছ কিছুমান আছে যোনটো আপুনি লাইন পাতি 21 দিন খাব লাগে কিছুমানে ভাবে কি নাই 2-3 দিন খাই দিওঁ মোৰ কথাটো হৈ যাব আৰু কোটেটো কিয় খাওঁ কিন্তু কিছুমানে সেই মাহে মাহে সেই ভুলকৈ খাই আছে আৰু সেইটোৱেই ইহঁতৰ কাৰণ আমি চব ইনভেষ্টিগেশ্যন কৰাওঁ চব নৰ্মেল আহে পিছত যেতিয়া ডিটেইলত আমি সোধা তেখেতক সোধোঁ কি আপুনি কিবা ঔষধ খাই আছে ক'ৰবাৰ পৰা কিবা মেডিচিন লৈছে নেকি বহুত আমি কেছ এনেকুৱা পাওঁ এই হৰ্মনেল টেবলেটছবিলাক ভুল ব্যৱহাৰ হোৱাৰ কাৰণে মাহিকাটো ইৰেগুলাৰ হৈ যায় আমি এই বিষয়ে আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ গাইনকলজিষ্ট ডক্টৰ যশোধন ডেকাৰ সৈতে আপোনালোকে অনুষ্ঠানটিত অংশগ্ৰহণ কৰিব পাৰে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক আজিৰ অতিথিৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি ছেল্ফ প্ৰেছক্ৰিপশ্যনৰ কথা পাতি আছিলোঁ আৰু এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ মেনষ্ট্ৰুৱেল চাইকেলত যেতিয়া পেইন হয় বহুতো মহিলাৰ হয় তেনেকুৱা যে খুব পেটৰ বিষ হয় তেনে ক্ষেত্ৰত কি হয় পেইন কিলাৰ ব্যৱহাৰ কৰে মহিলাসকলে গতিকে পেইন কিলাৰেও কিবা বেয়া বা নিগেটিভ এফেক্ট কৰিব পাৰে নেকি পেইন কিলাৰৰ বহুত ব্ৰড কেটেগৰী একচুৱেলি পেইন কিলাৰৰ ক্লাছিফিকেশ্যন বহুত আছে কি ধৰণৰ পেইন সেইটো জানা ইম্পৰ্টেণ্ট এতিয়া আপোনাৰ কাটিলে যোনটো পেইন হ'ব আৰু যোনটো মাহিকাৰ পেইন হ'ব তাৰে পেইনৰ মাজত পাৰ্থক্য এটা আছে সেই পেইনটো আমি জানিলে কি টাইপৰ পেইন সেইটোৰ ওপৰত আমি মেডিকেশ্যনটো লিখি দিওঁ বাকী পেইন কিলাৰ্ছবিলাকো খালী পেটত খালে আপোনাৰ গেষ্ট্ৰাইটিছ হ'ব পেইন কিলাৰ বহুত সময় খাই থাকিলে আপোনাৰ কিডনীৰ ডেমেজ হ'ব পাৰে সেইকাৰণে পেইন কিলাৰক সুধি পেলাই খোৱা ভাল স্পেচিয়েলি যদি লং টাৰ্ম যদি কোনোবাই পেইন কিলাৰ খাই আছে সেইবিলাকৰ ডেফিনেটলি লং টাৰ্ম কিছুমান এডভাৰ্ছ ইফেক্ট থাকে আৰু মাহিকাৰ পেইন একচুৱেলি মাহিকাত দুটা সময়ত পেইন হ'ব পাৰে এটা হ'ব পাৰে মাহি পিয়াৰ একদম মাজৰ চাইকেলৰ মাজৰ পেইন সেইটো নেচাৰেল হয় বস্তুটো কোনোবাই কিছুমান পেচেণ্টে আমাক বহুত সময়ত কমপ্লেইন কৰে যে মোৰ এনেকুৱা বহুত বিষায় মাহিকাৰ মাজত বহুত বিষায় সেইটো নেচাৰেলটো অলপ সহ্য কৰিলে হ'ব সেইটো কাৰণে ঔষধ খাবলৈ নেচেচেৰী নহয় কিন্তু মাহিকাৰ সময়ত পেইনটো হ'লে সেইবিলাকৰো বিভিন্ন টাইপ্স অফ পেইন কিলাৰ আছে প্ৰপাৰ পেইন কিলাৰটো খালেহে পেইনটো কমিব আপোনাৰ উইথ মিনিমাম চাইড ইফেক্টছ এতিয়া আহোঁ আকৌ ইৰেগুলাৰিটিজ ওপৰত মেনষ্ট্ৰুৱেল চাইকেলৰ তাত থাইৰয়ড বা ডায়েবেটিছৰ কিবা প্ৰব্লেম থাকিলে বা সমস্যা থাকিলে থাইৰয়ডৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমস্যা আমাৰ গোটেই বডিটোৰ এটা এক্সেছ এটা চলে এটা হৰ্মনেল এক্সেছ এটা চলে অভেৰিটো হ'ল অভেৰি মানে ডিম্বখিনি মই কৈছোঁ সেইটো হ'ল এটা পাৰ্ট সেইটো 3টা লেভেলত থাকে আপোনাৰ আমাৰ ব্ৰেইনতো 2টা লেভেল থাকে তাৰে পিছতহে আমাৰ ৰিপ্ৰডাক্টিভ অৰ্গেনছবিলাক আহে আমি লেভেলৰ কথা পাতি পুনৰ ফোন কল এটা আছে হেল্ল' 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 নমস্কাৰ কোনে কৈছে হয় নমস্কাৰ হয় ক'ব আপোনাৰ পৰিচয়টো দিয়ক আৰু প্ৰশ্নটো সুধিব হয় নমস্কাৰ মোৰ নাম পালপ্ৰীত বৰ্মন হয় গুৱাহাটীৰ পৰা কৈছোঁ হয় প্ৰশ্নটো কওক মই ডক্টৰ ডেকাক সুধিব বিচাৰিছোঁ যে প্ৰেগনেঞ্চিত যদি আপোনাৰ চুগাৰ প্ৰব্লেম মানে হয় আৰু ধৰক মোৰ বৰ্তমান 9 মান্থ ৰানিং হৈ আছে তো মানে কি হয় মই এতিয়া 7 মান্থত গম পাইছো যে মোৰ চুগাৰটো মানে বাঢ়িছে মানে লাহে লাহে ডক্টৰে মোক সেই দিলে আৰু টেবলেট দিলে মেডিচিন খাই আছো কিন্তু মই যিখিনি মোক কৰিব দিছে গোটেইখিনিয়ে কৰিছো কিন্তু মোৰ চুগাৰটো মানে কণ্ট্ৰলত অহা নাই তো এতিয়া ডক্টৰে চাজেষ্ট কৰিছে যে মই ইনচুলিন ল'ব লাগিব নমস্কাৰ ইনচুলিন ল'লে কোনো অসুবিধা নহয় কিন্তু ইনচুলিন ল'লে আপুনি
ইউজুৱেলি আমি যেতিয়া ইনচুলিন আৰম্ভ কৰোঁ সেইটো আমি হস্পিটেলত মনিটৰিং কৰি আৰম্ভ কৰা যায় চ' দেট আপোনাৰ ডক্টৰ আপোনাৰ ওচৰতে থাকে বেবীৰ কোনো হাৰ্ম নহয় কিন্তু ইনচুলিন ল'লে চুগাৰটো যেন আপোনাৰ বেছি কমি নাযায় আমি সেইটো বেছি ব্যৱস্থা ল'ব লাগিব বিকজ বেবীয়ে আপোনাৰ পৰা চুগাৰ কনষ্টেণ্টলি টানি থাকে তাৰে ওপৰতে আমি ইনচুলিন দি আছোঁ আপোনাৰ চুগাৰ কমাবলৈ তাৰমানে যদি আপোনাৰ ইনচুলিন অলপো বেছি হৈ যায় প্ৰেগনেঞ্চিত চুগাৰ লেভেলছ বিৰাট জলদি ড্ৰপ কৰিব পাৰে আমাৰ সেইটোৱে একমাত্ৰ ভয় আৰু ইনচুলিন আপুনি 9 মান্থত আছে যে এইটো খুবেই দৰকাৰ যদি আপোনাৰ চুগাৰ কণ্ট্ৰল হোৱা নাই বিকজ যেনেকৈ যেনেকৈ প্ৰেগনেঞ্চি ডেটটো আমাৰ চেপি আহে চুগাৰ কণ্ট্ৰলটো সিমানে নেচেচাৰী হৈ আহে বিকজ চুগাৰ লেভেল যদি লাষ্টলৈকে বাঢ়ি থাকে তেতিয়া বেবীৰ কাৰণে বিপদজনক হ'ব পাৰে হয় কমিও যাব পাৰে আপুনি হাইপ'গ্লাইচিমিয়া মানে চুগাৰ লেভেল যেতিয়া কমি যায় তাৰে কি চাইনছ আৰু চিম্পটমছ হয় সেইটো আপুনি জনা উচিত আপোনাৰ যদি ইনচুলিন লৈ থকাৰ পিছত যদি হঠাতে মূৰটো ঘূৰাই যায় যদি আপোনাৰ ঘাম ওলায় যদি আপোনাৰ হাত কঁপে আপোনাৰ বুকুৰ ধপধপনিটো যদি আপুনি নিজে গম পায় সেইটো হ'ল হাইপ'গ্লাইচিমিয়াৰ কিছুমান চাইনছ চিম্পটম মানে এইবিলাক সেইবিলাক গম পালে আপুনি লগালগ এটা চকলেট নলবা কিবা মিঠা বস্তু মুখত দিবই লাগিব সেইখিনি আপুনি জনা উচিত ইনচুলিন লোৱাৰ আগতে আৰু ইনচুলিনটো নিজে ল'ব শিকিব লাগে বিকজ আপুনি কিমানবাৰ ডক্টৰৰ ওচৰত যাব যদি দিনত 3 বাৰ ইনচুলিন ল'ব লাগে এইটোতো অসম্ভৱ কথা দিনত 3 বাৰ ডক্টৰৰ ওচৰত সদায় গৈ থাকা সেইটো লোৱাৰ টেকনিকটো আপোনাৰ কাৰেক্ট হ'ব লাগিব লোৱাৰ জাগাবিলাক আপুনি বদলাই থাকিব লাগিব আৰু এইবিলাক চব ইনষ্ট্ৰাকশ্যন আপোনাক ইনচুলিন দিয়াৰ আগতে ডক্টৰে ভালকৈ বুজাই ক'ব ধন্যবাদ ফোন কৰাৰ বাবে ধন্যবাদ গতিকে ইনচুলিনৰ ড'জটো তেওঁ প্ৰপাৰ মনিটৰ কৰি থকাটো আৰু গোটেই প্ৰচিডিউৰটো ভালকৈ জানি লোৱাটো জানি লোৱাটো উচিত পেচেণ্টে জনা উচিত বিকজ আল্টিমেটলি ঘৰত তেখেতে বহি থাকিব ইনচুলিন তেখেতে ল'ব আৰু ইট ইজ ইম্পচিবল আজি যদি মই আপোনাক কওঁ মোক আপুনি 3 দিন আহি 3 বাৰ লগ ধৰক এটা দিনতে কিমান লগ ধৰি থাকিব প্ৰেগনেঞ্চিটো শেষ হোৱাৰ লগতো অসম্ভৱ কথা হাইপ'গ্লাইচিমিয়া চিম্পটমটো জনা খুবেই দৰকাৰ নিশ্চয় আমি লেভেলৰ কথা পাতি আছিলোঁ থাইৰয়ড বা চুগাৰৰ লেভেলটো থাইৰয়ডটো দৰকাৰী বিকজ থাইৰয়ডটো আমাৰ হাইপ'থাইৰয়ডিজম ইজ ভেৰি কমন আপোনাৰ ইনচিডেণ্ট ইজ অলমষ্ট 5 to 5 in 10% মানে অলমষ্ট 50%ৰ থাকেই হাইপ'থাইৰয়ডিজম আৰু ইটছ ভেৰি ইজিলি কাৰেক্টেবল মেডিচিন ইজ ভেৰি কমনলি এভেইলেবল চ' হাইপ'থাইৰয়ডিজমৰ বহুত ডাঙৰ ৰ'ল থাকে ইন মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটিজ হাইপ' আৰু হাইপাৰ দুটাই সেইকাৰণে হাইপাৰ থাইৰয়ডটো আমি কমনলি চেক কৰোঁ ইট ইজ এ বেচিক ইনভেষ্টিগেশ্যন যোন আমি চব ছোৱালীকে চব মাইকী মানুহক আমি কৰা হয় আৰু যদি থাইৰয়ডৰ সমস্যা থাকে আৰু মেনষ্ট্ৰুৱেল যদি চাইকেল থাকে তেতিয়াহ'লে পিছলৈ গৈ পেলাই কিবা কনচিভ কৰোঁতে বা তেনেকুৱা ধৰণৰ কিবা সমস্যা যদি আপোনাৰ থাইৰয়ড লেভেলছ ইফাল ইফাল হৈ আছে তেতিয়াহ'লে ডেফিনেটলি তাৰ ইম্পেক্ট আছে কনচিভ হোৱাৰ আৰু থাইৰয়ড ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য বেবিজ ব্ৰেইন ডেভেলপমেণ্ট বেবীৰ ব্ৰেইনৰ কাৰণে আই কিউ ইণ্টেলিজেণ্ট কুৱেশ্যনটোৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট থাইৰয়ড সেইকাৰণে আমাৰ যেতিয়া মাইকী মানুহ আমাৰ ওচৰত আগতে নহবা ছোৱালীবিলাক আগতেই আহে উই মেক শ্বিয়'ৰ আৰম্ভণিতে আমি থাইৰয়ড লেভেলটো সদায় কাৰেক্ট কৰি লওঁ থাইৰয়ড আপোনাৰ আজিকালি ডায়েবেটিছৰ নিচিনা যদি থাইৰয়ডটোৰ টেবলেটটো খাই থাকে তেতিয়ালৈকে ঠিকে থাকিব সেইটো সেইকাৰণে চবে জানিব লাগে যে থাইৰয়ডটো নৰ্মেল বুলি মানুহে ঔষধ খুৱাই এৰি দিয়ে সেইটো এটা ভুল ধাৰণা থাইৰয়ডটো যেনেকৈ ডায়েবেটিছত আপুনি চুগাৰৰ কাৰণে কিবা খাই থাকিব লাগিব ফৰ এক্সাম্পল হাইপাৰটেনশ্যনৰ কাৰণে আপুনি ঔষধ খাই থাকিব লাগে তেতিয়াহে বস্তুটো লেভেলত থাকে নিশ্চয় থাইৰয়ডৰ ক্ষেত্ৰতো সেইটো প্ৰযোজ্য আমি আৰু বহুতো কথা পাতিম পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ গাইনকলজিষ্ট ডক্টৰ যশোধন ডেকাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কথা পাতি আছিলোঁ গাইন ৰিলেটেড বিভিন্ন সমস্যাৰ বিষয়ে আৰু এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিছোঁ এতিয়া খুব কমন এটা সমস্যা হৈছে গাইনীৰ যিটো সেইটো হৈছে চিষ্টৰ সমস্যাটো গতিকে এই চিষ্ট বস্তুটো কি আৰু কেনেদৰে হয় সেই বিষয়টো জানিবলৈ বিচাৰি চিষ্ট ক'ব গ'লে এইটো এগেইন বহুত ব্ৰড কেটেগৰী হয় আজিকালি মষ্ট কমনলি ডিছঅৰ্ডাৰ যোনটো আমি দেখি আছোঁ ইজ পলিচিষ্টিক ওভেৰিয়ান চিনড্ৰম বুলি কওঁ এইটো কিয় হয় এইটো আমি এতিয়ালৈকে এষ্টাব্লিছ কৰিব পৰা নাই বহুত চাইণ্টিষ্টে বহুত ৰিচাৰ্চ আৰ্টিকেল ওলাইছে একজেক্ট কজটো ক'ব পৰা নাই কিছুমানে কয় কে ফেমিলিয়াৰ যেনেকৈ কাৰোবাৰ বংশত যদি ডায়েবেটিছ আছে কাৰোবাৰ বংশত যদি মা দেউতা খুৰা মামাৰ কাৰোবাৰ আছে ইটছ এ জেনেটিক লিংক ক'ৰবাত জিনছ হৈ আহে ছেকেণ্ডলি যেনেকৈ মই আগতে আমি কথা পাতি আছিলোঁ লাইফষ্টাইলৰ লগত কথা আছে সৰুকালতে যোন ছোৱালীবিলাকে খেলা ধূলা কৰা নাই যোনে ডায়েটবিলাক ভুলকৈ খাইছে সৰুতে বহুত শকত হৈ গৈছে সেইবিলাক ছোৱালীৰো আগত গৈ পলিচিষ্টিক ওভেৰিয়ান চিনড্ৰম হয় না ৱাই ইজ ইট কল্ড এ চিনড্ৰম বিকজ এইটোত বহুত বস্তু ইনক্লুডেড আছে
মাহেকীয়া প্ৰবলেমটো তাৰ এটা মুখ এইটো ৰাৱণৰ নিচিনা মানে আপোনাৰ ক'ব গ'লে বহুত মুখ আছে ডায়েবেটিছ হয় পিছত গৈ ডায়েবেটিছ হয় আপোনাৰ প্ৰেগনেন্সিত অসুবিধা হয় প্ৰেগনেন্সি হ'লেও প্ৰেগনেন্সিবিলাক নষ্ট হৈ যায় প্ৰেগনেন্সিত ডায়েবেটিছ হোৱা বহুত চান্স থাকে কিছুমান ডাৰ্মেটলজিকেল প্ৰব্লেমছ হয় আজিকালিতো আপুনি জানে চব কিমান কনচিয়াছ তো ছোৱালীবিলাকৰ কাৰণে বহুত প্ৰব্লেম হয় এইটো আজিকালি পিয়াৰ প্ৰেছাৰ ইমান বেছি ছোৱালীবিলাক ডিপ্ৰেশ্যনত গুচি যায় তো ডিপ্ৰেশ্যনৰ তাৰ এটা ফেচ এটা হয় পলিচিষ্টিক অভেৰিয়ান চিনড্ৰমৰ বিকজ দিছ এফেক্টছ মষ্টলি ইয়াৰ ৰিপ্ৰডাক্টিভ এজ গ্ৰুপ ৰিপ্ৰডাক্টিভ এজ গ্ৰুপ মানে যেতিয়াৰ পৰা আপোনাৰ মাহেকীয়া আৰম্ভ হয় তেতিয়াৰ পৰা যেতিয়া নহয় এইটো এই ডিজিজটো এইখিনি সময়তে সবতকৈ বেছি প্ৰেভেলেণ্ট হয় আৰু এইটো কাৰণে আমাৰ ওচৰত এতিয়ালৈকে একো পাৰ্মানেণ্ট চিকিৎসা ওলোৱা নাই যে মই আজি কিবা ঔষধ দি দিলোঁ তাইৰ পি চি অ'এছ ঠিক হৈ গ'ল সেনেকুৱা চায়েন্স ইমান আগবঢ়াই নাই আজিলৈকে অঁ আমি অলপ মাজতে অলপ ঠিক কৰি দিব পাৰোঁ আগেন যেনেকৈ আমাৰ আগৰ কলৰ এজনে কৈ আছিলে যে তেখেতে অলপ ঔষধ খাই মাহেকীয়া ৰেগুলাৰ হৈ যায় তাৰপিছত আকৌ ইৰেগুলাৰ হয় চ' এইটো প্ৰব্লেমটো ইটছ এ লাইফ লং প্ৰব্লেম এইটো আমি ডিল কৰিব লাগে আৰু নট জাষ্ট এজ এ ডক্টৰ এজ এ পেচেণ্ট তেখেতৰ কাৰণে বহুত ডিপ্ৰেছিং হৈ যায় বিকজ আমাৰ ছ'চাইটিত নিসন্তান হ'লে যিমান আপোনাৰ ছ'চিয়েল প্ৰেছাৰ পৰে এইটো মানে ইট ইজ ছামথিং দেট আমি এক্সপিৰিয়েঞ্চ কৰিব নোৱাৰোঁ এইটো নিজে এক্সপিৰিয়েঞ্চ কৰিলেহে গম পায় এইটো কিমান ডাঙৰ প্ৰব্লেম আৰু এজ এ ডক্টৰ্ছ ইট ইজ আৰ বিগেষ্ট চেলেঞ্জ আজিৰ দিনত ইনফাৰ্টিলিটিৰ ক্ষেত্ৰতো আমি চাব গ'লে পলিচিষ্টিক অভেৰিয়ান চিনড্ৰম ইজ আৰ বিগেষ্ট চেলেঞ্জ তথাপিও আমি দিনে ৰাতি চেষ্টা কৰি আছোঁ আমি যিমান পাৰোঁ পেচেণ্টক সহায় কৰিব খোজোঁ নতুন নতুন বহুত মলিকিউলছ আহিছে কিন্তু মলিকিউলছবিলাকৰ বহুত দাম আৰু যিটো আপোনাক সুধিছিলোঁ চিষ্টৰ সমস্যা চিষ্টৰ সমস্যাৰ পৰা পিছলৈ গৈ পেলাই পুনৰ প্ৰেগনেঞ্চিৰ কাৰণে কিবা হেম্পাৰ হ'ব পাৰে নেকি কিবা অসুবিধা হ'ব পাৰে নেকি কিছুমান চিষ্ট আমি প্ৰেগনেঞ্চিৰ আগতে ঔষধ দি ঠিক কৰি লওঁ কিছুমান চিষ্ট থাকে এইবিলাক ফাংচনেল বুলি কওঁ ফিজিঅলজিকেল মানে সেইবিলাক বেমাৰ নহয় সেইবিলাক থাকে আল্ট্ৰাচাউণ্ড কৰোঁতে ওলাইছে সেইকাৰণে মানুহবিলাকে ভয় খাই গৈছে কি চিষ্ট আছে বুলি কিছুমান চিষ্ট আপোনাৰ প্ৰেগনেঞ্চিৰ সময়তে হৈ যায় সেইবিলাক চিষ্ট আমি ৰুটিনলি ফ'ল' কৰোঁ আৰু যদি দেখোঁ কি আমি প্ৰেগনেঞ্চিৰ সময়ত বাঢ়ি গৈছে তে কিছুমান সময় আছে প্ৰেগনেঞ্চিটো আমি সেই সময়ত অপাৰেশ্যন কৰি চিষ্টটো ওলাই দিব পাৰোঁ নহ'লে বা যদি পিছৰ ভাগলৈকে যদি পেচেণ্টে চিজেৰিয়ান কৰিম বুলি ভাবে তে চিজেৰিয়ানৰ সময় আমি চিষ্টটো চাব পাৰোঁ চিষ্ট বিভিন্ন টাইপৰ চিষ্ট আছে আৰু আমি পৰীক্ষা কৰি আমি প্ৰথমতে ডিটাৰমাইন কৰিব লাগে কি টাইপৰ চিষ্ট তাৰে ওপৰত আমাৰ মেনেজমেণ্টটো ডিপেণ্ড কৰে নিশ্চয় আৰু এবাৰ চিষ্ট হ'লে পিছলৈ আকৌ সেই চিষ্ট অঁতৰোৱাৰ পিছত পিছলৈ পুনৰ হোৱাৰ সম্ভাৱনা থাকে হ'ব পাৰে নিশ্চয় হ'ব পাৰে বিকজ আমি অভাৰিটো গুচাই দিয়া নাই অভাৰিৰ পৰা চিষ্টটো হয় আমি অভাৰিটো গুচাই দিয়া নাই আমি চিষ্টটোৱে গুচাই দিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল সুধিবলগীয়া বহুতো প্ৰশ্ন আছিলে কিন্তু সময় অনুমতি নিদিয়ে আপুনি অনুষ্ঠানটিলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ পুনৰ মাধুৰিমাত আপোনাক কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি গাইনেকলজিষ্ট ডক্টৰ যশোধন ডেকা তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে ছানফ্ৰেছ ডেৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়ৰ আগৰবত্তি